অবশেষত আহিল অসমলৈ ভাল খবৰ। নিত্য সামগ্ৰী যিসমূহৰ প্ৰতিদিনৰ প্ৰয়োজন, আলু, আলুৰ দাম অবশেষত হ্ৰাস পাইছে আৰু আজিৰ তাৰিখত আলুৰ দাম মাৰ্কেটত কিমান টকা পাইকাৰী বজাৰত সেয়া আপোনালোকক জনাম। আৰু সমান্তৰালভাৱে জলকীয়া 200 টকালৈকে বৃদ্ধি হৈছে, মূল্য বৃদ্ধি হৈছে। আৰু বিশেষকৈ ক'ব লাগিব, মই বৰ্তমান ডবকা পাইকাৰী বজাৰত আছোঁ, এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে। এয়া আলু আছে, পিঁয়াজ আছে, আৰু অৱশেষত আলুৰ মূল্য হ্ৰাস পালে। আৰু পশ্চিমবংগ চৰকাৰে আলু অসমলৈ অহাৰ ৰপ্তানি বন্ধ কৰি দিছিলে, আৰু যাৰ বাবে অত্যাধিক মূল্যবৃদ্ধি হৈছিলে। আৰু সাধাৰণতে বহু লোক আলু খোৱা এৰিবলৈ বাধ্য হৈছিলে, আৰু অৱশেষত দেখা গৈছে আলুৰ দাম কমিলে, আৰু যাৰ বাবে এইদৰে দেখা গৈছে আলু গুদামত মজুত কৰাৰ দেখা গৈছে। আৰু আলুৰ পাইকাৰী ব্যৱসায়ৰ পৰা আমি জানিম, অৱশেষত দেখা গৈছে আলুৰ দাম কমিছে আজিৰ তাৰিখলৈকে 24 টকা গৈছে পাইকাৰী আজিৰ তাৰিখত। অলপ দাম কমিছে, আগৰ পৰা কমিছে। আলুৰ খোৱা মানুহে অলপ এৰি দিছিলে, আগতে খোৱা অলপ কমাইছিলে, এতিয়া খাব অলপ দাম কমিছে, আলুবিলাক ক'ৰ পৰা আনিছে? আলু বেংগলৰ পৰা আহিছে। যিটো বেংগল চৰকাৰে যিটো আলু বন্ধ কৰি দিছিলে, এতিয়া খুলি দিছে, এতিয়া দিছে আকৌ, বেংগলৰ পৰা আহি আছে আলু। আমি আনি আছোঁ, অসুবিধা হোৱা নাই, আনি আছোঁ। আজিৰ তাৰিখলৈকে আলুৰ দাম যদি 24 টকা কিলো হয়, পিঁয়াজৰ কেনেকুৱা চলিছে? পিঁয়াজৰ 45 টকা, 46 টকা, 44 টকা এনেকুৱা চলি আছে পাইকাৰী। আৰু নহৰু 260 টকা, 250 টকা হয় মূল্য। অত্যাধিকভাৱে মূল্যবৃদ্ধি হৈছে। কেঁচা জলকীয়া 160 টকাৰ পৰা 200 টকালৈকে হৈছে, আদা 250 টকা কিলো হৈছে ডবকাত বিশেষ কৰি। কিন্তু দেখা গৈছে অৱশেষত ভাল খবৰটো দেখা গৈছে যে আলুৰ মূল্য হ্ৰাস পাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।